ককাৰ পৰা কৃষ্ণ ৰুক্মণিক হৰণ কৰি আনিছিলে হৰণ কৰি আনোতে বোলে আমাৰ এই যিটো ৰুকমণি মন্দিৰ এই মন্দিৰ ভাগতে মানে তেতিয়া মন্দিৰ হিচাপে নাছিলে তেতিয়া এই পাহাৰৰ ওপৰতে এনেকৈ ৰাখিছিলে আৰু কি মানে মই কৈ আছিলোঁ আপোনালোকক তিনিশ তিনিশ ষ্টেপ আছে বুলি কিন্তু কিমান আছেভেনটি মানে সাতশ সত্তৰ ষ্টেপ আছে চিফুং আৰু মই আজি কলৈ যাম কৈ দিয়াচোন আজি আমি পাহাৰলৈ যাম আৰু মালিনী থান চাম হয় নহয় আপোনালোকে আপোনালোকে চেনেলটোত আৰু লাইকো কৰি দিব ন অ আমাৰ চিফুঙে আজি আপোনালোকক মালিনী থান দেখাব আৰু পাহাৰ বগাই দেখাব পাহাৰৰ ওপৰলৈ উঠিও দেখাব গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু ভিডিঅ'টোত লাইক কৰি দিব এতিয়া বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু এতিয়া আমি চিধা চিধি আহি পাই গ'লেহি পোনে পোনে মালিনী থান এয়া দেখিছে মালিনী থান আৰু এয়াডোখৰতে আমি বাইক চাইক ৰাখি লৈ পিনি আগবাঢ়ি গৈ আছোঁ অঁ এইফালেহে পাহাৰ ন অঁ সি পাই গ'লোহি এতিয়া আমি এয়া মালিনী থান আপোনালোকৰ আগফালৰ পৰা দেখালোঁ আৰু পিছফালৰ পৰা এয়া আৰু পিছফালে এইখিনি এইবিলাক শিলবিলাক যে দেখিছে আপোনালোকক যদি মই ওচৰৰ পৰা দেখাওঁ এইবিলাক শিলবিলাক একচুৱেলি শিল নহয় মানে জানি এইবিলাক পকাইদি বনোৱা এইখিনি আৰু এ এদিন দুদিনীয়া নহয় এইখিনি দেখিছেনে আপোনালোকৰ বস্তুটো আপোনালোকে যদি ভালকৈ লক্ষ্য কৰে এইবিলাক পকাকৈ বনোৱা হয় আৰু ওপৰত এইবিলাক প্ৰতিটো শিল কেনেকৈ জাপি থোৱা যায় চব যদি ভালকৈ চাই মই জুম কৰি দেখাই দিছোঁ এই শিলবিলাকত কিবা কিবি মূৰ্তি চূৰ্তি আঁকি থোৱা আছে দেখিছেনে এই মূৰ্তি চূৰ্টিবিলাক আচলতে বহুত পুৰণা হয় আৰু ইয়াত মানে ৰজা মহাৰজাৰ দিনৰ বস্তু হয় এইবিলাক আচলতে এইটো কিমান পুৰণি কোনেও ক'ব নোৱাৰে কোনেও ক'ব নোৱাৰে মানে মানুহৰ মতে মানুহৰ ধাৰণা মতে জনবিশ্বাস মতে যেতিয়া শ্ৰীকৃষ্ণই ৰুক্মিনীক পলুৱাই আনিছিলে তেতিয়া আহি এই ইয়াত মানে ৰাখিছিলে আৰু তেতিয়া পাৰ্বতীয়ে মালিনীৰ ৰূপ ধাৰণ কৰি তেওঁলোকক ফুলৰ মালাডাল প্ৰদান কৰিছিলে যেতিয়া বিয়া পাতিবলৈ যিটো মালাৰ প্ৰয়োজন হয় নহয় সেই মালাডাল মানে পাৰ্বতীয়ে ইয়াত মালিনীৰ ৰূপ ধৰি তেওঁলোকক মানে সেই মালাডাল দিছিলে ইমান ধুনীয়া ধুনীয়া মূৰ্তি কিন্তু এইবিলাক হাজাৰ হাজাৰ বছৰ শ শ বছৰ আচলতে পুৰণি হয় এ এইখন আপোনালোকক দেখাই দিছোঁ সেইখন গোটেইখন আপোনালোকে পঢ়িলে গম পাব বস্তুটো আচলতে কি হয় এই মালিনী মন্দিৰটো আছে আপোনাৰ অৰুণাচল প্ৰদেশৰ লোৱাৰ চিৰাং জিলাত আছে আপোনালোকে যদি পঢ়োঁ বুলি ভাবে সেইখন ইয়াত আপুনি ধুনীয়াকৈ ৰাখি লৈ পিনে পঢ়িব পাৰে ভিডিঅ'টো ৰাখি লওক আৰু পঢ়ক তেতিয়া গম পাব বস্তুটো আচলতে কি হয় আৰু আপোনালোকে যে ইয়াত এই মূৰ্তিবোৰ দেখিছে হিলবোৰ দেখিছে এইবোৰ আচলতে ইয়াত খান্দোতে ওলাইছে কিছুমান কিছুমান ওলাইছে আপোনাৰ মানে আগৰ পৰাই আছিলে ওপৰতে কিছুমান আপোনাৰ কিবা কাৰণত খান্দোতে মাটিৰ তলত উদ্ধাৰ হৈছে মানে গম পাইছেনে আৰু এইবোৰ আচলতে দিন দুদিনৰ নহয় এইবোৰ হ'ল আপোনাৰ দাপৰ যুগৰ বুলি বিশ্বাস কৰা হৈছে বা মানে ধাৰণা কৰা হৈছে দাপৰ যুগত যেতিয়া শ্ৰীকৃষ্ণ আছিলে তেতিয়াৰ যুগৰে এইবোৰ আছিলে আৰু ইয়াৰ মন্দিৰটোৰ অৱশিষ্ট মানে মন্দিৰৰ অৱশিষ্ট এইবিলাক মানে এনেকুৱা নহয় যে মানে এটা নৰ্মেল হিল তেনেকুৱা নহয় আৰু আপোনালোকক দেখাম ইয়াৰ ওপৰত আমি এতিয়া যিডোখৰ ঠাইত আছোঁ তাৰ ওপৰত আছে আচলতে এই পাহাৰ আছে এইফালে এই পাহাৰখনৰ ওপৰত আছে আৰু এটা মন্দিৰ সেই মন্দিৰটোতো আপোনালোকক দেখাম কি কি আছে ফালেৰে উঠি আহি পিনি এতিয়া আমি ওপৰলৈ বগাই যাম ৰাস্তাটো আপোনালোকে কণ্ডিশ্যন চাব ওপৰত আছে ৰুক্মিণী মন্দিৰ আৰু সেই ৰুক্মিণী মন্দিৰলৈ ইয়াৰ পৰা যথেষ্টখিনি ওপৰলৈ উঠিবলৈ এখন পাহাৰৰ ওপৰত আছে আৰু সেই পাহাৰৰ ওপৰলৈ মই বৰ্তমান উঠি উঠি গৈ আছোঁ আৰু এজনী চিফুং খোজকাঢ়ি কাঢ়ি আহিছে পাহাৰৰ ওপৰলৈ গম পাইছেনে তাই আজি ভাগৰ লগা নাই ইমান পাহাৰত খোজকাঢ়ি পিনিও তাই উঠি উঠিও ভাগৰ লগা নাই মাকৰ সিহঁতি ইয়াৰ পূৰা খোজকাঢ়ি কাঢ়ি আহি আছে এইটো এনেকৈ ৰাস্তাইদি এনেকুৱা ৰাস্তা নহয় একচুৱেলি এনেকৈ খটখটি আছে সেই খটখটিয়েদি উঠি উঠি যাব লাগিব খটখতি মানে এনেকৈ পাহ পকা খটখটিও নহয় এইটো সিহঁত আচলতে এইবিলাক শিল শিলবোৰ জাপি জাপি এনেকৈ খটখতি টাইপত বনাই থোৱা হৈছে আৰু সেই খট খটীটোৱেদি আমি এতিয়া উঠি উঠি গৈ আছো এতিয়া আমি পাই গ'লোহি ৰুকমণি মন্দিৰ আহি আহি ওপৰত একদম পাহাৰটো এয়া ৰুক্মণি মন্দিৰ আপোনালোকে দেখিছে এইফালে ৰুকমণি মন্দিৰ আৰু এয়া মোৰ লগত আছে কি শৰ্মা আছিল আপোনাৰ নামটো সুৰজ শৰ্মা ইয়াৰে পূজাৰী হয় তেওঁ তেওঁ কৈছে যোৱা বছৰ তলৰ মন্দিৰত এটা কাৰ্তিকৰ মূৰ্তি ওলাইছিলে বোলে তেওঁকৈ প্ৰায় পাঁচ ইঞ্চি পাঁচ ইঞ্চি ওখ বুলি কৈছে তেওঁতকৈ পাঁচ ইঞ্চি ওখ মানে যোৱাবাৰ তলৰখন অলপ খান্দিছিলে কিবা কিবি কাৰণ খান্দোতে ওলাইছে উদ্ধাৰ কৰিছে সেইটো মন্দিৰ মূৰ্তিটো আৰু তেওঁৰ মতে এই যিটো মন্দিৰ এই ৰুক্মিণী মন্দিৰটো প্ৰায় পাঁচ হাজাৰ বছৰৰ পুৰণা হ'ব বুলি কৈছে এতিয়াৰ পৰা প্ৰায় পাঁচ হাজাৰ বছৰৰ পুৰণা হ'ব কৃষ্ণই ৰুকমিণীক যেতিয়াৰ পৰা আনিছিলে যেতিয়া তাৰমানে আপোনাৰ দ্বাৰকাৰ পৰা কৃষ্ণই ৰুক্মণীক হৰণ কৰি আনিছিলে হৰণ কৰি আনোতে বোলে আমাৰ এই যিটো ৰুক্মণি মন্দিৰ এই মন্দিৰভাগতে মানে তেতিয়া মন্দিৰ হিচাপে নাছিলে তেতিয়া এই পাহাৰৰ ওপৰতে এনেকৈ ৰাখিছিলে আৰু তেতিয়াৰ পৰাই এই মন্দিৰভাগ ইয়াতে স্থাপন কৰা হ'ল বুলি তেওঁ মতে কৈছে

ধৰণ কৰি আনিয়ে আনিছিলে ভগৱানে তেতিয়া ভগৱানৰ সেৱা কৰিবলৈ আহিছিলে ইয়াত মাহ পাৰ্বতী কন্যাৰপ ধাৰণ কৰে একদিন একৰাত ভগৱান ইয়াত ৰখিছিলে তেতিয়া ইয়াত বিবাহ হ'বলৈ হৈ গ'ল ভগৱানৰ পানীৰ ব্যৱস্থা নাছিলে ভগৱানে ভলে বাবক আৰাধনা কৰিলে ভলে বাবাই ইয়াৰ পৰা পাঁচ কিলোমিটাৰ ওপৰত আকাশী গংগা বুলি কয় তাত গৈ নিজৰ গংগা বহাই দিছিলে কৃষ্ণ ৰক্ষ্মী তাত গৈ স্নান গা ধুই কিনে আহিছিলে আৰু তাৰ পাছত যিখিনি কন্যা আছিলে সেৱাৰ কাৰণে মা পাৰ্বতী কণী আৰু ধাৰণ কৰি আহিছিলে সি নিজৰ ঘৰত লৈ গ'ল তাত যি কুটি আছিলে তাত লৈ গ'ল তাৰ ফুল বাগান আছিলে কিবা কিবি আছিলে এৰ বিশেষকে তাৰ ফুলৰ মালা বনাই দিছিলে মালা দুইজনে বৰমালা বুলি কয় বৰমালা মানে যেতিয়া বিয়া পাতে মানে বিয়াত যিটো মালা পিন্ধাই যে সি বনাই দিছিলে তেতিয়া ভগৱানে চিনি পাইছিলে যে মা পাৰ্বতী এনেকুৱা কন্যাৰ ধাৰণ কৰি আহিছিলে বিবাহ সম্পন্ন হোৱাৰ পাছত বৰদান দিছিলে কৃষ্ণ ভগৱানে যিখিনি কন্যা আছিলে তুমি কালি কলি যুগত মালিনী ৰূপত ষ্টাৰ্ট হৈ যাব বুলি ভাল পাছত পাৰ্ব পাৰ্বতীৰ অঁ এতিয়া আপোনালোকে নিশ্চয় বুজি পালে কথাটো মানে এইটো এটা এদিন দুদিনৰ কথা নহয় এইটো আচলতে বহুত দীঘলীয়া এটা কাহিনী এওঁ যিমানখিনি পাৰে বুজাইছে আৰু আৰু ইয়াৰ পৰা কি পাঁচ কিলোমিটাৰ আগত আছে আপোনাৰ আকাশী গংগা আছে কথাটো আপোনালোকে লক্ষ্য কৰিব ইয়াৰ পৰা পাঁচ কিলোমিটাৰ আগত আছে আকাশী গংগা আৰু তাতে যেতিয়া বিয়াৰ আগত মানে আমাৰ হিন্দু ধৰ্ম মতে বিয়াৰ আগত যিটো মানে মানে স্নান কৰা হয় সেই স্নানটো তেতিয়া ইয়াত পানী নাছিলে বোলে পানী নথকা কাৰণে শ্ৰীকৃষ্ণই শিৱক আৰাধনা কৰিলে মহ মহাদেৱক আৰাধনা কৰিলে আৰু মহাদেৱে তাতে মানে আকাশী গংগাখন বোৱাই দিছিলে আৰু তাতে শ্ৰীকৃষ্ণ আৰু ৰূপমণীয়ে মানে স্নান কৰিছিলে মানে বিবাহৰ কাৰণে স্নান কৰিছিলে ইয়াৰ পৰা প্ৰায় পাঁচ কিলোমিটাৰ আগত আছে থেংক ইউ ইমানখিনি কথা বুজাই দিয়াৰ কাৰণে আৰু এতিয়া ক'লে ইয়াৰ পৰা প্ৰায় পাঁচ কিলোমিটাৰ ছয় কিলোমিটাৰমানৰ আঁতৰত আছে আকাশী গংগা আৰু পৰাপক্ষত মই এতিয়া চেষ্টা কৰিম আপোনালোকক ইয়াৰ পৰা আকৌ আকাশী গংগালৈ যাবলৈ আৰু আপোনালোকক আকাশী গংগাও দেখা ন

এতিয়া পাই গ'লো সেই আকাশী গংগা লোৱাৰ চিয়াং ডিষ্ট্ৰিক্টৰ আৰু এয়া হ'ল আকাশী গংগা চাগে ওপৰৰ হেৰি এইফালে ইয়াত দিব লাগিব দক্ষিণা চখিণা যদি আপোনালোকে দিওঁ বুলি ভাবে ইয়াৰ ফালে দিব পাৰে আৰু তলফালে আছে এইফালেদি নামি যাব লাগিবদি এইফালেদি নামি যাব লাগিব প্ৰায় তিনিশ চাৰিশমান ষ্টেপ নামি যাব লাগিব বুলি কৈছে মানুহবিলাকে আৰু গতিকে আপোনালোকক নামিও দেখাম আৰু এইজনী চিফুঙক চাওকচোন তাই অকলে অকলে তললৈ নামি যাবলৈ লৈছে তাই অকলে অকলে নাযাবা ৰ'বা বুলি ক'লো তাই পেজটো পাতিছে চাওকচোন ৰবা আকৌ আমি চবেই যাম নহয় মাও যাব অকলে অকলে গ'লে যদি তলত ধুপোচকৈ পৰিছে তেতিয়া কি হ'ব আৰু ইয়াৰ পৰাই আমি মানে কাশী গাঁৱত যিটো ঝৰ্ণা ঝৰ্ণাটো মাত শুনিবলৈ পাইছোঁ তলত প্ৰায় তিনিশমান ষ্টেপ বৰ পালি বৈজনী চিফুং অকলে অকলে গৈ আছে দেখিছেনে তাই কাক ল'বলৈও নিদিয়ে অথনি তাত ৰুগ্মি মন্দিৰ ৰুক্মিণী মন্দিৰলৈ প্ৰায় ডেৰশ ষ্টেপ মান আছিলে আৰু সেই ডেৰশ ষ্টেপত উঠিছে অকলে অকলে নামিছে অকলে অকলে এনেকে ঝৰ্ণাৰ মাত আমি ইয়াৰ পৰা শুনি আছো হয় ন ঝৰ্ণাটো মাত শুনিছা চাওকচোন আগত অকলে কেনেকৈ গৈছে কোনেও দাঙি নিবলগীয়া হোৱা নাই কোনেও কিয় ধৰিবলগীয়া হোৱা নাই অকলে অকলে গৈ আছে আপোনালোকে লক্ষ্য কৰিব পাৰে এই পাতবিলাক যে চাওকচোন প্ৰায় মানে সেমেকি আছে ইয়াত পানী আছে নেকি যেনে পাতবিলাকত পানী আছে মানে ইয়াত এই আৰু এই ষ্টেপবিলাকো যদি আপোনালোকে চাই পূৰা হেলায় ষ্টেপবিলাক বৰ ধুনীয়া নেম্পে উঠিবলৈ ইমান কষ্ট নহয় পিছল খাই পৰা ভয় নাই যদিও হেলায় নতুনকৈ বনোৱা হৈছে চাগে কিন্তু ইয়াত চাগে সূৰ্য পোহৰ আপোনালোকে যদি লক্ষ্য হয় সূৰ্য পোহৰ চাগে দিনটোত এঘণ্টামানো নপৰে নেকি কাৰণ ৰাতিপুৱা বা ৰাতিখিনিত যিখিনি কুঁৱলী পৰে সেই কুঁৱলীখিনি শুকোৱাই নাই এতিয়ালৈকে এতিয়া প্ৰায় পিছবেলা চাৰিটা বাজি গ'ল তিনিটা চাৰিটামান বাজিলে আৰু এতিয়ালৈকে শুকোৱাই নাই ফাইনেলি মন্দিৰটোত দেখি পাইছোঁ তলত মন্দিৰ এটা আছে ঝৰ্ণা আছে মন্দিৰ আছে নকৰি চাই থাকক আহি আহি পাই গ'লোহি এইয়া আৰু আছে তললৈ ঝৰ্ণাটো যাবলৈ আৰু আছে মানুহ কেইজনমান ইয়াতে লগ পাইছো ইমান তললৈ আহি আহি প্ৰথম মানুহজন লগ পাইছো আৰু তললৈ কিমান আছে আৰু আহক মাত্ৰ নহয় আহিবলৈ বৰ ভাল হৈছে কিন্তু উঠোতে বৰ শিক্ষাটো পাম উঠো কি মানে আপোনালোকে আগতে ইয়ালৈ আহিছে নেকি কোনোবা আপোনালোকে জন্মেণ্ট কৰি জনাব আপোনালোকে যদিহে ইয়ালৈ আহিছে কিন্তু মই ফাৰ্ষ্ট টাইম এনেকুৱা এটা জেগাত আহিছোঁ মানে তাইক ভালকৈ ধৰা দেই তাইক ভালকৈ ধৰা তাইক ভালকৈ ধৰা পাৰিলে লৈ লোৱা কোচল লোৱা একদম কিমান থিয় চক মই নোৱাৰোঁ তেতিয়াহ'লে তুমি এইটো লোৱা তাইক মই ল'ম আহা মাজনী আহা মই কোচল ল'ম আহ কিমান থিয় তলৰ পৰা গৈ পিনি মই দেখাই আছো আপোনালোকৰ অ' আৰু শুন তুমি কিন্তু ইয়াত অকণো লৰ চৰ নকৰিবা হা তুমি দেখিছানে মাছ থাকে যদিও ইয়াত মাছটোৰ কথা ডাঙৰ নহয় হাও এইফালৰ পৰা আমি নামি আহিছোঁ মানে এইফালে যাব লাগিব অদ্ভুত মানে হোৱা হম তুমি অঁ তুমি ইয়াত লৰচোৱে নকৰিবা হা মই যেনেকৈ লৈ থাকিম তুমি তেনেকৈ থাকিবা হা মানুহবিলাক এইফালেদি নামি যায় ইয়াৰ পৰা ইয়াৰ পৰা আৰু ষ্টেপ নাই মানে গম পাইছানে ষ্টেপ নাই এইফালেদি হয়তো আছিলে যদিও ভাগিলে হয় এনেকৈ ষ্টেপ বনাই থৈছে খটখ খটি বনাই থৈছে তাই দিন আমি যাব লাগিব চাওক না চাওক না পৰিৱেশটো চাওক না আৰু চিফুঙৰ্ম ইয়াত এনেকৈ কান্ধত ল'বলগীয়া হৈছে কাৰণ কেলৈ তাই যি বস্তু ইয়াত যদি কেনেবাকৈ দৌৰিবলৈ আৰম্ভ কৰে চিধা তলত চিধা তলত মানে সেইটো কাৰণে এনেকৈ লৈ আছো কান্ধৰ ওপৰত যাতে তাই দৌৰিব নোৱাৰে চিপুং কেনেকুৱা লাগিছে ধুনীয়া লাগিছে উঠোতে এতিয়া অকলে অকলে ওপৰলৈ উঠিব পাৰিবা নাই নিজে নিজে পাৰিবা সঁচাকৈ নে ঠেত ব'লা গম পাইছেনে উভতো ইয়াত ইমান ভিতৰত পাহাৰৰ ভিতৰত অকলে অকলে ইমান দেৰিলৈকে থকাটো বৰ ভাল কথা নহয় গম পাইছানে অকলে অকলে তাতে কোনো মানুহ দুনুহ নাই মাত্ৰ দুটা মানুহ গম পাইছেনে গতিকে আমি উভতো এতিয়া আপোনালোকে যদি ভিডিঅ'টো ভাল পালে ইমান কষ্ট কৰিলোঁ আপোনালোকৰ কাৰণে ইমানখিনি দেখালোঁ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব কৈ দিয়া মাজনে কৈ দিয়া আৰু ভিডিঅ'টো লাইকো কৰিবা তলৰ পৰা আকৌ উঠি আহিলোঁ মই কৈ আছিলোঁ আপোনালোকক তিনিশ তিনিশ ষ্টেপ আছে বুলি কিন্তু কিমান আছে ছেভেন চেভেণ্টি মানে সাতশ সত্তৰ ষ্টেপ আছে ওপৰৰ পৰা তললৈ পূৰা পাকৰ লাগি গ'ল কেতিয়াও এনেকৈ পাহাৰত বগোৱা নাইতো আৰু এই মন্দিৰটো কাহিনীটো চাগৈ আপোনালোকে গম পালে অলৰেডি মই আপোনালোকক শুনালোৱেই শ্ৰীকৃষ্ণ যেতিয়া ইয়াত থাকিছিলে ওপৰত আপোনাৰ মালনী মন্দিৰত কি মালনী নহয় কি আছিলে হেৰি মন্দিৰ ন নহয় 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 মালনী থানত শ্ৰীকৃষ্ণ আছিলে তাৰপিছত ইয়াত গা ধুবলৈ আহিছিলে নহয় জানো তাতে তাৰ পৰা ইয়াতে গা ধুবলৈ আহিছিলে আৰু তেতিয়া তেতিয়াৰ পৰা এইটো হ'ল আপোনাৰ আকাশী গংগা মানে শ্ৰী শ্ৰীকৃষ্ণক গা ধুবৰ কাৰণে ইয়াত পানীৰ ব্যৱস্থাটো বোলে একেবাৰে নাছিলে আৰু তেতিয়া শিৱই মানে মহাদেৱে হেৰি কৰিছিলে মানে মহাদেৱক আৰাধনা কৰাৰ কাৰণে মহাদেৱে ইয়াত গংগাখন বোৱাই দিছিলে আকাশী গংগা বুলি তেতিয়াৰ পৰা নাম হ'ল গম পাইছানে এই উঠি আহি আছিলে এডোখৰতে কৈছে মোৰ ভৰি বিষাইছে মই উঠিব নোৱাৰোঁ মই ক'লোঁ মই দাঙি লওঁ ব'লা আকৌ দাঙি লওঁ কিন্তু মোক দাঙি ল'বলৈ নিদিয়ে কেলে নিদিলা হ'ল কেলেণ্ডিলৈ গম পাইছেনে লাহেকৈ ৰৈ পিনি মাকক কৈছে মা মোক মৰ্দন এটা দিয়ে খাই এতিয়া সেই মৰ্দনটো খাই লৈ আকৌ নিজে উঠি আছে বা প্ৰণাম বামাজী আপুনি চেমেৰেহেঁতেহে কি ক'বা ভূপাই গৈছোঁগৈ অৱস্থা বেয়া হা পুষ্পা ঝুকে কাই নাহি কৈ দিয়া এতিয়া যে আমি যিজন বাবাক লগ পাই আহিলোঁ সেই বাবাজন এই মানে আমি য'ৰলৈকে গ'লোঁ তলত যিটো মন্দিৰ আছে সেই মন্দিৰত থাকে ভাবকচোন এইটো বয়সত তেওঁৰ ভিডিঅ'টো চাওক আকৌ কি বয়সটো কিমানমান হ'ব পাৰে এইটো বয়সত তেওঁ এইটো ৰাস্তাইদি উঠা নমা কৰে কিন্তু আমি আজি এইটো বয়সতো উঠা নমা কৰিবলৈ চিন্তা কৰিব লগা হৈছে তেওঁ এইটো বয়সতো ইমান তললৈ এইটো সেই ৰাস্তাত উঠা নমা কৰে ভাবক এবাৰ ঐশ্বৰী শক্তি নে অন্য কিবা পাই গ'লোহি ওপৰ বাইক থৈ গৈছিলোঁ ইয়াতে আৰু এতিয়া সত্তৰটা চিৰি উঠি আহি মানে ষ্টেপ উঠি আহি ফাইনেলি ওপৰ পাই গ'লোঁ আৰু ঘামি গ'লোঁ পূৰা গতিকে আজিকালিলে ভিডিঅ'টো সিমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো অলপ দীঘলো হ'ল চাগে আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক কৰি দিব ভিডিঅ'টোত আৰু কমেণ্ট এটা কৰিব আপোনালোকে এই আকাশী গংগালে আগত আহিছে নেকি যদি অহা নাই আহি চাব এবাৰ আহিব কিমান ধুনীয়া লাগে এপাক চাবহি এবাৰ চাবহি আৰু কমেণ্ট কৰি দিব আপোনালোকে ক'ৰ পৰা চাই আছে ভিডিঅ'টো আৰু যদি আহিছে কেতিয়া আহিছিলে আৰু তেতিয়াও এনেকুৱা ধুনীয়াকৈ ষ্টেপ ষ্টেপবিলাক এনেকৈ বনোৱা আছিলেনে আপোনালোকে কমেণ্ট কৰি জনাব যদি অহা নাই এতিয়াও এবাৰ আহি চাব